দুই নজা বা বিজয় চক্রবর্তী আমি নিজ হাতে ভোট দাও কিন্তু একো দেখা নাই তেওঁলোক কেবল ইলেকশনের সময়তে আমি মুখগিলা দেখা পাও যিজনক আমি সংসদত পঠাম তেওঁ মাত মাতিব পারা হব লাগে যোগ্যজনক যোগ্য স্থান দিয়াটো কর্তব্য ইলেকশনের সময় সবকে হাত জোড় করব তারপর বাবা তারপর পূর্বর সাংসদগৰাকীক তেখেতে ইলেকশনের কেম্পেইনিঙৰ বাইরে তেখেতক আৰু ইয়াতে ডিমৰিয়াত দেখা পোৱা নগ'ল আৰু তেখেতৰ দিনত আমাৰ ডিমৰিয়াত একো উন্নয়ন হোৱা নাই ডিমৰিয়াত যি উন্নয়ন হৈছিল পূৰ্বতে কংগ্ৰেছ চৰকাৰ থকা দিনতেই উন্নয়ন হৈছিল ডিমৰিয়াত আৰু তেখেতৰ নিচিনা যদি সাংসদ যদি হয় তেনেহ'লে আমাৰ ডিমৰিয়াত কোনোদিন উন্নয়ন নহয় তেওঁলোকক বাকী আৰু ফাঁকি কেৱল প্ৰতিশ্ৰুতি দিয়ে তেওঁলোকে আইন নবনায় তেওঁলোকে আঁচনি বনায় গতিকে আঁচনিৰেতো দেশ নচলে হিতাধিকাৰী সৃষ্টি কৰিলেতো দেশখন নচলে আশা আমি কৰিছোঁ আমি ন্যায় বিচাৰি পেলে শুদ্ধ ব্যস্ত সাব্যস্ত কৰিম এইবাৰ পূৰ্বৰ সাংসদগৰাকীক মই এতিয়ালৈকে দেখা নাই বাৰু নিবনুৱাৰ সমস্যাটোতো আৰু ভয়ংকৰ সমস্যা মোৰ ল'ৰাটোৱে এতিয়া চাকৰি পোৱা নাই মই বৰ্তমান আছো সোনাপুৰত আৰু সোনাপুৰৰ যি গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত সোনাপুৰ আৰু সোনাপুৰত যিসকল যি সোনাপুৰ অঞ্চলৰ যিসকল লোক আছে তেখেতসকলৰ পৰা মই জানিব বিচাৰিম আচলতে তেখেতসকলে কিমানখিনি ইয়াত সুবিধা পাইছে নাই বা কিমানখিনি তেখেতসকলৰ সুবিধাৰ্থে পূৰ্বৰ যি সাংসদগৰাকী আছিলে তেখেতে কিমানখিনি উন্নয়ন কৰিছে তেখেতসকলৰ পৰা জানিব বিচাৰিম বাইদেউ যিহেতু আপোনালোকৰ নিৰ্বাচন আহি গৈছে তো পূৰ্বৰ সাংসদগৰাকী আপোনালোকক কিমানখিনি সহায় সুবিধা কৰিছিল বুলি আপুনি ক'ব পূৰ্বৰ সাংসদগৰাকীক আমি ধৰ তেখেতক ভোটে দিছোঁ এতিয়ালৈ আমি তাৰ ছবিয়ে দেখা নাই এতিয়ালৈ উন্নয়নৰ ক্ষেত্ৰত আমি একো দেখা নাই এতিয়ালৈ বৰ্তমান আঁচনিও পোৱা নাই সংসদৰ যিখিনি আঁচনি আনকি মই এবাৰ পঞ্চায়তৰ সভানেত্ৰী হ'লোঁ একবাৰ কাউঞ্চিলাৰ হ'লোঁ তাৰপৰা দ্বিতীয়বাৰ বহি দিছোঁ আৰু নেক্সট যুঁজি আছে কিন্তু যিখিনি আমি এম পিক লৈকে পঠাওঁ তেওঁলোকে কেৱল ইলেকশ্যনৰ সময়তে আমি মুখগিলা দেখা পাওঁ আৰু ভোটখিনি দি জয়যুক্ত কৰাৰ পিছত মানুহৰ সুখ দুখ একো খবৰ লগা আনকি কিৰিপ চলক কুই নজা বা বিজয় চক্ৰবৰ্তী আমি নিজ হাতে ভোট দিওঁ কিন্তু একো দেখা নাই এতিয়ালৈ বৰ্তমান চৰকাৰ জাৰি নহওক বাৰু আপোনালোকে এইবাৰ কেনেধৰণৰ সহাৰি দিম নে কি কি আশা কি কি আশা লৈ পিনে আপোনালোকে এইবাৰ ভোটদান কৰিব যিজন আমাৰ প্ৰাৰ্থী যিজন আমি ধৰ বিজুমণি কলিতা আৰু আমাৰ ধৰ বীৰবৰ ঠাকুৰ গোস্বামীৰ ক্ষেত্ৰত বহুত ডিফাৰেঞ্চ আছে যিজনে যিজনক আমি সংসদত পঠাম তেওঁ মাত মাতিব পৰা হ'ব লাগে আমি কোনো দলৰ কথা ভবা নাই বা ৰাজনীতিকৰ কথা ভবা নাই যিজনে আমাৰ হেৰি মাত মাতি আমাৰ কাৰণে অসমৰ হয় বা দিছপুৰ সমষ্টিৰ হয় যিখিনি আঁচনি আনি দিব পাৰে তেনেকুৱা মানুহ আমি এজন বিচাৰোঁ হয় নেকি যোগ্যজনক যোগ্য স্থান দিয়াটো কৰ্তব্য সেইটোৱে আমি বিচাৰিছোঁ বা কাৰণে চাওঁ আমি কিমানখিনি পাৰোঁ কিন্তু বিজুমণি কলিতাৰ তুলনাত মীৰবৰ ঠাকুৰ আমাৰ ক্ষেত্ৰত বহুত মানে উন্নত বুলি ভাবিছোঁ আৰু বা বেছি মাত মাতিব পৰা আৰু আমাৰ ফালৰ পৰা সেইফালৰ পৰা আমি তেওঁক পঠাই দিওঁ তেওঁ কি কৰে চাওঁ বাৰেতো পাঁচ বছৰ পিছত আৰু ভাঙা পাতা হ'ব গমটো পাম ইলেকশ্যন সময়ত এনে ইলেকশ্যন পিছত এনে এইটো আমিতো সেইকাৰণে আমিওতো ইলেকশ্যনৰ সময়ত চবকে হাত জোৰ কৰিব তাৰপিছত বা তাৰপিছত হেৰি কৰে সেইটোৰ কাৰণে আমি ভাবিছোঁ আৰু বাইদেউ যিহেতুকে টিভিয়ে চিভিয়ে আমি দেখি আছোঁ বা মাত মাতিব পাৰে বিজুমণি কলিতাৰ ঠাইত বীণাবৰ ঠাকুৰে মাত মাতিব পাৰে সেই ক্ষেত্ৰত আমি বিচাৰিছোঁ আৰু তেখেতক যোগ্যস্থানত যোগ্যস্থানত পঠাওঁ তেওঁ আমাৰ হৈনো কি কাম কৰে নেক্সট পাঁচ বছৰ পিছত আকৌ দেখা পাম সেইটো আমি চাইছোঁ আৰু এইবাৰ বীণাবৰ বৰঠাকুৰকে আমি ছাপোৰ্ট কৰিম বুলি ভাবিছোঁ আৰু পূৰ্বৰ সাংসদগৰাকীক তেখেতে ইলেকশ্যনৰ কেম্পেইনিঙৰ বাহিৰে তেখেতক আৰু ইয়াতে ডিমৰিয়াত দেখা পোৱা নগ'ল প্ৰথমতে আৰু তেখেতৰ দিনত আমাৰ ডিমৰিয়াত একো উন্নয়ন হোৱা নাই ডিমৰিয়াত যি উন্নয়ন হৈছিল পূৰ্বতে কংগ্ৰেছ চৰকাৰ থকা দিনতেই উন্নয়ন হৈছিল ডিমৰিয়াত তাৰ বাহিৰে ডিমৰিয়াত আৰু উন্নয়নৰ মুখ দেখিবলৈ তেনেকুৱা ধৰণৰ একো আমি দেখা নাই আৰু আজিলৈকে দেখা নাই কাৰণ তেখেতে আমাৰ ইয়াতে বহুত ডাঙৰ ডাঙৰ প্ৰজেক্ট আছিল আমাৰ যেনেকৈ বমানী বিল আছিল জালিখৰা বিল আছিল সেইবোৰৰ ক্ষেত্ৰতো তেখেতক মানে বহুতখিনি হাত মানে হেমাহি কৰা দেখা গ'ল তেখেতে মানে তেখেতৰ উন্নয়ন পুঁজিৰ ফাণ্ডৰ পইচা ক'ত কেনেকৈ খৰচ কৰিছে সেইটো আমি গম নাপাওঁ কিন্তু তেখেতে আমাৰ ডিমৰিয়াত কোনো ধৰণৰ উন্নয়ন আজিলৈকে কৰা আমি দেখা নাই আৰু নকৰিলেই আৰু তেখেতৰ নিচিনা যদি সাংসদ যদি হয় তেনেহ'লে আমাৰ ডিমৰিয়াত কোনোদিন উন্নয়ন নহয় কাৰণ আমাৰ ডিমৰিয়াত বহুত সমস্যা আছে যেনে খোৱা পানী সমস্যা ইয়াক ইত্যাদিকে ধৰি পেলাই আমাৰ যিবিলাক চাহ জনজাতি ল'ৰা ছোৱালী আছে আজি আমি নিবনুৱা আজি আমি উচ্চ শিক্ষিত আমি ডিগ্ৰী পাছ কৰা আমি মাষ্টাৰ ডিগ্ৰী কৰা
কোনো ধৰণৰটো আজি লৈকে আমি কোনো ফলসূত হোৱাব পৰা নাই কাৰণ আমি এই কাৰণে হ'ব পৰা নাই আজি সরকারে ডেডলাইন বান্ধি দিয়ে যে ডিগ্ৰী পাস কৰিলে নহব অক বিএড লাগিব ডিএলএড লাগিব মাষ্টাৰ ডিগ্ৰী কৰিলে নহব বিএড লাগিব ডিএলএড লাগিব হয়তো আমাৰ ঘৰৰ মা দেউতাই বহুত কষ্টৰে ডিগ্ৰীটো মাষ্টাৰ ডিগ্ৰীটো কৰালে কিন্তু আমাক ডিএড বিএলএড কৰিব পৰা কৈ তেওঁলোকৰ সক্ষম হোৱা নাই আৰু আমিও নিজে সক্ষম নহয় যে আমি কিবা এটা কৰি পেলাই পাৰ্ট টাইম কিবা এটা কাম কৰি পেলাই আমি নিজকে সেইখিনি শিক্ষাখিনিত আহৰণ কৰিম গতিকে নিবনুৱাৰ ক্ষেত্ৰতো তেওঁলোকৰ একো তেওঁলোকক বাকী আৰু ফাঁকি তেওঁলোকে কেৱল প্ৰতিশ্ৰুতি দিয়ে তেওঁলোকে আইন নবনায় তেওঁলোকে আঁচনি বনায় গতিকে আঁচনিৰেতো দেশ নচলে হিতাধিকাৰী সৃষ্টি কৰিলেতো দেশখন নচলে সেইকাৰণে আমি এবাৰ যুৱ সমাজে ওলাই আহিছোঁ যে এইবাৰ আমি যুৱ সমাজে ওলাই আহি পেলাই আমি কংগ্ৰেছৰ ভোট দি তেখে কংগ্ৰেছক এখন সুস্থ সবল চৰকাৰ হোৱাত আমি সকলোৱে সহায় কৰিম আৰু মাননীয় ৰাহুল গান্ধী ডাঙৰীয়ায়ো সকলো কৃষক হওক ছাত্ৰ ছাত্ৰী হওক বা নিবনুৱা সমস্যা সমাধানৰ লগতে তেখেতে বহুখিনি প্ৰতিশ্ৰুতি দিছে আৰু আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াৰ ওপৰত আস্থা আৰু বিশ্বাস আছে তেখেতে আমাৰ নিবনুৱা সমস্যাৰ ওপৰত তেখেতে গুৰুত্ব আৰোপ কৰিব চৰকাৰ যাৰেই নহওক কংগ্ৰেছৰ হওক বা বিজেপিৰ হওক কিন্তু এবাৰ কি আশা লৈ পিনে আপোনালোকে ভোট প্ৰদান কৰিব মানে আপোনালোকক কেনেকুৱা ধৰণৰ উন্নয়ন বিচাৰি পিনে আপোনালোকে ভোট প্ৰদান কৰিব আশা আমি কৰিছোঁ আমি ন্যায় কাৰণ আমি এতিয়া যিখন এখন চৰকাৰ আছে সেই চৰকাৰখনে আমাক টেটু চেপি ধৰিছে আমি ন্যায় বিচাৰি পেলাই ভোট সাব্যস্ত সাব্যস্ত কৰিম এইবাৰ কেনেধৰণৰ সঁহাৰি জনাব এইবাৰ এইবাৰ ৰাইজ বিপুল সংখ্যক ৰাইজ ওলাই আহিছে বিপুল সংখ্যক ৰাইজ ওলাই আহি পেলাই তেওঁ ৰাইজে বুজি পাইছে যে আমি মিছা পলোহন বাকী আৰু ফাঁকিত আমি নাথাকোঁ কেতিয়াও ৰাইজ ওলাই আহিছে ৰাইজ ওলাই আহি পেলাই স্বতঃস্ফূৰ্তভাৱে ৰাইজৰ আহা পৰিলক্ষিত হৈছে ওলাই আহি পেলাই কংগ্ৰেছৰ হাত শক্তিশালী হোৱাত মাননীয় ৰাহুল গান্ধী ডাঙৰীয়াৰ হাত শক্তিশালী হোৱাত মাননীয় গৌৰৱ গগৈ ডাঙৰীয়াৰ হাত শক্তিশালী হোৱাত সহায় কৰিছে বাইদেউ মই আপোনাৰ পৰা জানিব বিচাৰিম যে যিহেতু আপোনালোকে বহুত আঁচনি প্ৰদান কৰে চৰকাৰখনে কিন্তু এই উজ্বলাই হওক বা অৰুণোদয় হওক আপোনালোকে কেনেকুৱা ধৰণৰ আঁচনিসমূহ পাইছে নে পোৱাটো কিছুমানে পাইছে প্ৰায়ভাগেতো পোৱাই নাই প্ৰায়ভাগে আঁচনি পোৱাই নাই চবেই কয় মহিলাই আমিও দুখীয়া কিছু কিছুমান দুখীয়া মানুহে আঁচনি পোৱা নাই ধনী ধনী মানুহে পাইছে অকল কি ধনীৰ কাৰণেহে আঁচনিবিলাক দিয়া হয় নেকি দুখীয়াৰ কাৰণেহে দিব লাগে হাজিৰা কৰি দিন হাজিৰা কৰি খোৱা মানুহবিলাকৰ কাৰণে আঁচনিবিলাক দিব লাগে কিন্তু সেইবিলাক পোৱা নাই কিন্তু ধনী ধনী আঁচনিবিলাকে পাইছে ধনী ধনী মানুহবিলাকেহে পাইছে আঁচনি কেনেধৰণৰ সঁহাৰি জনাব এইবাৰ যিবোৰ দলীয় প্ৰাৰ্থী আছে কেনেদৰে সহায় এতিয়া বিজেপি চৰকাৰ বিজেপিৰ মানুহখিনি মানে গম পাই গৈছে আমাৰ মানুহখিনি গম পাইছে যে বিজেপি মানে কোনটো ঢালত মানুহখনক নি আছে অলৰেডি আমাৰ গোটেইখিনি মানুহ বুজিয়ে পাইছে সেইটো কাৰণে আমাৰ মানুহখিনি ওলাই আহিছে সজাগ হৈ আহিছে যে আমাৰ এইবাৰ মীনা বৰঠাকুৰ বাইদেউক আমি যেনেকৈ নহওক আমি জিকাবই লাগিব পূৰ্বৰ সাংসদগৰাকীক মই এতিয়ালৈকে দেখা নাই বাৰু আৰু মই নিজে যিহেতুকে চাকৰিয়াল হয় গতিকে মই সেইটো বিষয়ত অলপ কথা কোৱাটো দিগদাৰ কিন্তু এনে পৰিৱৰ্তনটো যেনেকৈ ৰাইজে দেখিছে তেনেকৈয়ে আৰু এতিয়া তেনেকৈ বিশেষ ধৰণৰকৈ ক'বলৈ গ'লে তেওঁলোকে মই আমাৰ সোণাপুৰ অঞ্চলত বিশেষকৈ যথেষ্ট সমস্যা আছে আৰু এই সমস্যাবিলাকৰ পৰা আমিতো মুক্ত এতিয়ালৈকে মানে হোৱা নাই আমাৰ সন্মুখৰ ৰাস্তাটোৱে এতিয়ালৈকে মানে সেই আমি বোকাৰ ওপৰেদি বাৰিষা আহিলেই বোকাৰ ওপৰেদি অহা যোৱা কৰিব লগা হয় সেই ঠিক তেনেকুৱা আৰু নিবনুৱা সমস্যাৰ ক্ষেত্ৰত কি ক'ব বাৰু নিবনুৱা সমস্যাৰ ক্ষেত্ৰত মই দেখিছোঁ চৰকাৰে যথেষ্ট মানে মানুহে কোৱাৰ মতেতো তেওঁলোকে উইদাউট এনি মানে আগৰ নিচিনা টকা পইচা লেনদেন নোহোৱাকৈ বহুতকে চাকৰি দিছে ঠিকেই কিন্তু তাৰ ভিতৰতো কিন্তু আছে নিবনুৱাৰ সমস্যাটোতো আৰু ভয়ংকৰ সমস্যা মোৰ ল'ৰাটোৱে এতিয়া চাকৰি পোৱা নাই তেনেকৈ ডিগ্ৰী কমপ্লিট কৰি পেলাই সি এনেকৈয়ে আছে গতিকে ঠিক তেনেকুৱা ধৰণৰ কথা চৰকাৰ যাৰেই নহওক বিজেপিৰে হওক বা কংগ্ৰেছৰে হওক কিন্তু কি এইবাৰ কি আশা লৈ আপোনালোকে ভোট প্ৰদান কৰিম বুলি ভাবিছে যে যিহেতু এই অঞ্চলটো কি উন্নয়নৰ আশাত আপোনালোকে ভোট প্ৰদান কৰিম বুলি ভাবিছে আচলতে মই এইবাৰ এনেকুৱা ধৰণৰ হৈছে মই মানে বহুত নিৰাশাত ভুগিছোঁ আচলতে ভোট দি দি সকলোকে মানে পঠিওৱা হয় দিল্লীলৈকে হওক বা অসম সচিবালয়লৈকে পঠিওৱা হয় এম এল এ হওক বা আমি এম পি এ হওক আমি ছিলেকশ্যন কৰি পেলাই পঠিয়াওঁ কিন্তু আমাৰ সমস্যাবিলাক একেই প্ৰায় থাকে গতিকে মইতো বৰ বেছি আশাবাদী নহয় তথাপিও মানে নিজৰ গণতান্ত্ৰিক অধিকাৰটো মই সাব্যস্ত কৰিম সেইটো দেখা যাব আচলতে মীৰা বৰঠাকুৰ বাইদেউক মই এনে টিভিয়ে চিভিয়ে টকছৰ হেৰিবিলাকত মই দেখি আছোঁ বা তেওঁ আগতে বিজেপিত আছিল তাৰপিছত কংগ্ৰেছলৈ আহিল তাৰপিছতো তেওঁক মানে সক্ৰিয়ভাৱে তেওঁ মানে কিছুমান মানে সমস্যাবিলাক তেওঁ আলোচনা কৰা মই দেখিছোঁ গতিকে চাওঁ বিপক্ষেও কি কয় সেইটোও চাওঁ বিপক্ষৰোতো বিজুলী কলিতাওতো তেওঁতো বিজেপিৰে হয় গতিকে তেওঁ এগৰাকী মানে হেৰি লেডিজেই হয় চাওঁ তেখেতে কেনেকুৱা ধৰণৰ কথা উত্থাপন কৰে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব